দুই নম্বৰ মৰাজানত জঘন্য হত্যাকাণ্ড বিপিন শইকীয়া নামৰ এজন নামঘৰীয়া হানিখুচি হত্যা নামঘৰীয়া বিপিন শইকীয়া ঘপিয়াই হানিখুচি হত্যা কৰে প্ৰশান্ত বৰা নামৰ এজন লোকে সন্ধিয়া নামঘৰৰ পৰা চাকি বন্তি জ্বলাই ঘৰলৈ আহি থকাৰ সময়ত হানিখুচি হত্যা কৰে নামঘৰীয়াজনক স্থানীয় ৰাইজে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰায় যদিও চিকিৎসালয়ত মৃত্যু হয় নামঘৰীয়াজনৰ হত্যাকারী আরক্ষীর ওসরত আত্মসমর্পণ করে হত্যাকারী প্রশান্ত বরাই উল্লেখযোগ্য যে ইয়ার পূর্বে হত্যাকারী প্রশান্ত বরাই মৃত বিপিন শইকীয়ার পুত্রক দাঁড়ে আক্রমণ করে জেলত থাকিবল হয়েছে কৃষ্ণগীতা ধরে পেল মিশাকে শপথ খাই পেল জেল খুয়াইছিল পূর্বতে আপনার পুত্রের কাজিয়া হয়েছিল নাকি পুত্র কাজিয়া হওয়া নাছিল মিশাকে বাপেকে কৃষ্ণগীতাত মিছা সাক্ষী দিয়া বাবে এইটো আপোনাক মিছাকে ফচাইছে বুলি শুনিছে নাই নাই বাপেকে মিছা মানে সাক্ষী দিছে আপুনি হত্যা কৰাটো হয় নাই নহয় নহয় আকবাত এতিয়া হত্যা কৰাটো হয় ইহে মাৰিলে আপুনি মই নগাধাহে কাটিছো নগাধাহে তাৰমানে পিতেকক নগাধাহে কাটিবলৈ খেদিলে গৈছে বুলি মিছা সাক্ষী দিয়াৰ বাবে বাপে তোকে হত্যা কৰিছে মানে পুতেকৰ লগত আপোনাৰ শত্ৰুতা আছিলে নহয় নহয় পিতেকক মানে কটা নাছিলোঁ খেদা নাছিলোঁ বা পিতেকক মানে মই নগাডালৈ খেদি ফুৰা বুলি মানে কোৰ্টত কৃষ্ণগীতাক চুই পেলাই শপত খাই কৈছিলোঁ সেইবাবে মই বাপেকে নগাডা চাবা মই তাত ভাত নোখোৱাকৈ ছাৰ অকল বুট খাই খাই ভগৱানক প্ৰাৰ্থনা কৰি কান্দি কান্দি কটালোঁ আহি মই ধৈৰ্য ধৰিব নোৱাৰিলোঁ এখেতে মানে চাকি বন্তি জ্বলাবলৈ ধুতি পিন্ধি যোৱাৰ কাৰণে ইমান মিছা কোৱা ভকতজন চাবলৈ নোৱাৰিলোঁ চব থাকিছে মানে কৃষ্ণগীতাত চুই যেতিয়া বাপেকে মিছা কথাটো কৈছিলে আপোনাৰ লগত আপোনাৰ দেউতা আছে বুলি নাছিলে অকলে আছিলোঁ অকলে আছিলোঁ আৰু মোক কোনো জামিন লোৱা নাই কোনো দহ পইচা পইচা দিয়া নাই ছমাহ মই অকল কান্দিলোঁ বুট খাইছোঁ লগুণত তাকো মোক জেলাৰে বা বেলেগ মানুহবিলাকে জবৰদস্তি কৰা দেখি আমাৰ দেউতাই নামঘৰত চাকি বন্তি জ্বলাই ঘূৰি আহি আছিলে তাৰপিছতে আমাৰ মায়ে ক'লে কাৰোবাৰ মাত্ৰা শুনিছোঁ দেউতাই আইও জানে কাটিলেও এনেকৈ বুলি কৈছে তাৰপিছতে আমি দৌৰি গৈছোঁ দেখিছোঁ আমাৰ দেউতাক মানে জানে ঘপিয়াই আছে আৰু বুবুল বৰা তেওঁ বাপেক তেওঁ সেইখিনি পৰা মাৰৈ মাৰৈ বুলি কৈ ওলাই দৌৰ মাৰিছে নিজৰ ঘৰলৈ তাৰপিছতে আমি আৰু দেউতাক উঠাবলৈ গৈছোঁ মোৰ মাইকী মানুহে মই তাৰপিছতে আমাক আকৌ দালৈ খেদি আহিছেহি তাৰপৰা আমি চব ৰাইজক চিঞৰিছোঁ ৰাইজ পিছত ওলাই আহি পেলাই আকৌ ৰাইজে লগত আমি গৈ পেলাই দেউতাক উঠাই আনিছোঁ নহ'লে সি আমাক খেদি খেদি আহি আছে তাৰপিছত ৰাইজৰ লগত যাওঁতে সি ভিতৰত সোমাই দিলে সি মানে আগতেও মোক তেনেকুৱা কৰিছে এই আজি ছমাহমানৰ আগত মোক ইয়াতে এয়া 12টা চিলাই পৰিছে এইটো কেছ দিছিলোঁ গৈ পেলাই ছমাহ সি জেলত আছিলেগৈ জেলৰ পৰা আজি বিহুৰ 10 দিনমানৰ আগত ওলাই আহিছে আৰু যেতিয়া মোক মোৰ এই কেছটো যেতিয়া জেললৈ নিছে পুলিচ নাজান পুলিচ থানাই ধৰিছে তেতিয়া না পুলিচৰ গাড়ীৰ পৰাই কৈ থৈ গৈছিলে যে আৰু 3টা টাৰ্গেট আছে তাৰপৰা এইবাৰো ধৰি আনিছে পুলিচে এইবাৰো কৈছে আৰু 9টা 10টামান আমি হত্যাকারীর অকপট স্বীকারোক্তি শুনাইছো নিজেই স্বীকার করেছে হত্যা করার কথা প্রতিশোধ পূরণ করিবর বাবে এই নৃশংস হত্যাকাণ্ড করার কথা অকপটে প্রকাশ করেছে হত্যাকারী বিপিন শইকীয়া নামৰ নামঘৰীয়াজনক ঘপিয়াই হানিখুচি হত্যা করেছে এইজন প্রশান্ত বৰা নামৰ লোকে এক পাশবিক কাণ্ড নারকীয় কাণ্ড সংঘটিত করেছে নারকীয় কাণ্ড সংঘটিত করে আত্মসমর্পণ করেছে সন্ধিয়া নামঘৰৰ পৰা চাকি বন্তি জ্বলাই ঘৰলৈ আহি থকাৰ সময়ত হানিখুচি ঘপিয়াই নামঘৰীয়াজনক হত্যা কৰিছে স্থানীয় ৰাইজে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰাত যদিও চিকিৎসালয়ত মৃত্যু হয় নামঘৰীয়া বিপিন শইকীয়াৰ হত্যাকাৰী আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে হত্যাকাৰী প্ৰশান্ত বৰা ইতিমধ্যে আমি উল্লেখ কৰিছোঁ ইয়াৰ পূৰ্বে হত্যাকাৰী প্ৰশান্ত বৰাই মৃত বিপিন শইকীয়াৰ পুত্ৰক দাঁড়ে আক্ৰমণ কৰি জেলত থাকিবলগীয়া হৈছিল ছমাহ জেলত থাকি বিহুৰ পূৰ্বে ওলাই আহিছে জেলৰ পৰা আৰু ওলাই আহিয়ে পুনৰ সংঘটিত কৰিলে এই হত্যাকাণ্ড